গুৱাহাটীৰ আমবাৰীত অসম গণ পৰিষদৰ কাৰ্যনিৰ্বাহক বৈঠক, লোকসভা নিৰ্বাচন সন্দৰ্ভত পৰ্যালোচনা বৈঠক, সংসদীয় সমষ্টি আৰু বিধানসভা সমষ্টিসমূহৰ দায়িত্বপ্ৰাপ্তসকলৰ পৰা লৈ প্ৰতিবেদন, সম্ভাৱ্য উপ নিৰ্বাচনৰ ওপৰতো কৰা হয় আলোচনা। অতুল বৰা ভাতৃ ভগ্নী সংগঠনৰো সাংগঠনিক ভেটি শক্তি কৰাৰ সন্দৰ্ভতো বৈঠকত আলোচনা কৰা হয়। বঙাইগাঁৱত উপ নিৰ্বাচন হোৱাটো নিশ্চিত বুলিও জনালে অতুল বৰাই। কাৰ্যনিৰ্বাহক বৈঠকত অংশ লৈ দলৰ সভাপতি অতুল বৰা আৰু কাৰ্যকৰী সভাপতি কেশৱ মহন্তই এনেধৰণে সংবাদ মাধ্যমৰ আগত জানিবলৈ দিয়ে। গত লোকসভা নিৰ্বাচনৰ ওপৰত পৰ্যালোচনা কৰাৰ বাবে আমি বিস্তৃতভাৱে পৰ্যালোচনা কৰিলোঁ। যিসকল দলীয় সতীৰ্থ বিভিন্ন সংসদীয় সমষ্টিৰ দায়িত্ব দিয়া হৈছে, কাৰণ 14টা সংসদীয় সমষ্টি আছে, এই 14টাৰ দায়িত্ব দিয়া হৈছিল, আৰু যিসকলক আমি বিধানসভা সমষ্টিসমূহৰ দায়িত্ব অৰ্পণ কৰিছিলোঁ, আমি সকলোকে লিখিত প্ৰতিবেদন দিবলৈ কৈছিলোঁ। সেইমতে লিখিত প্ৰতিবেদন সকলোৱে আমাক দিছে, আৰু বিশেষকৈ বিধানসভা সমষ্টিসমূহৰ পৰা আৰু সমূহীয়াভাৱে সংসদীয় সমষ্টিৰ তত্বাৱধায়কসকলে ইয়াত লিখিত প্ৰতিবেদন দিয়াৰ উপৰিও মৌখিকভাৱে যিখিনি অভিজ্ঞতা হ'ল সেই কথাখিনি ইয়াত প্ৰকাশ কৰিছে। বাই ইলেকশ্যন অৱশ্যম্ভাৱী, গতিকে বাই ইলেকশ্যনৰ কাৰণে যাতে আমাৰ এতিয়াৰে পৰা প্ৰস্তুতি চলোৱা হয় তাৰ বাবে ক'ত ক'ত কাক কাক দলৰ তৰফৰ পৰা তত্বাৱধায়কৰ দায়িত্ব দিব সেই সম্পৰ্কেও আজি দলে আলোচনা কৰে। ইয়াৰ উপৰিও সন্মুখত পঞ্চায়ত নিৰ্বাচন, সন্মুখত কাউন্সিলৰ নিৰ্বাচন, এই নিৰ্বাচনবিলাকক আমি বাদ দিব নোৱাৰোঁ। অনাগত দিনত দলটোক শক্তিশালী কৰিবলৈ দলৰ তৰফৰ পৰা যিখিনি কৰিবলগীয়া আছে তাৰ ভিতৰত আমাৰ ভাতৃ ভগ্নী সংগঠনকেইটাক অধিক শক্তিশালী কৰা আৰু সক্ৰিয় কৰা, আৰু ভাতৃ ভগ্নী সংগঠনকেইটাৰ সাংগঠনিক যি স্তৰ, আজি ছাত্ৰ পৰিষদৰে সাংগঠনিক স্তৰবোৰ হৈছে শিক্ষানুষ্ঠান মূলতঃ, কিন্তু সমষ্টি ভিত্তিকো কৰিবৰ কাৰণে আজিৰ সভায়ে সিদ্ধান্ত গ্ৰহণ কৰিছে। ধেমাজিৰ বিভিন্ন প্ৰান্তত বতাহ ধুমুহাৰ তাণ্ডৱ। ধেমাজি বাটঘৰীয়া পঞ্চায়ত আৰু জীয়াঢল পঞ্চায়তৰ অন্তৰ্গত কেইবাখনো গাঁৱত বিস্তৰ ক্ষতিসাধন। ধুমুহাৰ ফলত অঞ্চলটোত প্ৰায় 40টা ঘৰৰ ক্ষতিসাধন হয়। বিদ্যুৎ সেৱা ব্যাহত হোৱাত অন্ধকাৰত ডুব গৈছে কেইবাখনো গাঁও। বিদ্যুৎ সংযোগ দিয়াৰ চেষ্টা শক্তি বিভাগৰ লোকৰ। ধুমুহাত অঞ্চলটোত প্ৰায় 40টাকৈ বাসগৃহ ক্ষতিসাধন হৈছে। বিদ্যুৎ সেৱা ব্যাহত হৈ পৰিছে, বিদ্যুতৰ তাঁৰ এনেধৰণে পৰি ৰৈছে, আৰু বিদ্যুতৰ তাঁৰ পৰি ৰোৱাৰ ফলত বিদ্যুতৰ খুঁটা আচলতে বাগৰি পৰাৰ ফলত এনেধৰণে বিদ্যুৎ যোগাযোগ ব্যাহত হৈ পৰিছে। কেইবাটাও বাসগৃহ এনেধৰণে ভাঙি গৈছে। ধুমুহাত 40টাকৈ ঘৰৰ বিস্তৰ ক্ষতি হৈছে। একো নাই শুনা শুনে পাই ভগৱানে মোক ভালে কুশলে বচালে। মোৰ এইজনে মোক ভগৱান আহিলে যে ঘৰটো ধূপ লগাই ঘৰত মজিয়াটো যদিও ইমান ভঙা পূজাটো মোৰ তেওঁ হেৰি কৰি থৈ গ'ল। ভঁৰালত ধান তিতিলে টিং ইয়াই লৈ গ'ল, আৰু ঘৰ ঘৰ বান্দাই চান্দাই সব দুটাত ঘৰ এতিয়া মানুহ থাকিব উপায় নাই, কেনেকৈ থাকিম আৰু যে এতিয়া ঘৰটো এতিয়া উপায় নাই, সেইটো ঘৰত থাকিবলগীয়া হৈছে। বঙাইগাঁৱত পোহৰলৈ আহিছে এটাৰ পিছত আনটো পাশৱিক ঘটনা। কাছুৱা গাঁৱত এহাল যুৱক যুৱতীক নিৰ্যাতনৰ দৃশ্য পোহৰলৈ অহাৰ পিছতে এতিয়া অভয়াপুৰীত দম্পতীক নিৰ্যাতন চলালে একাংশ লম্পতে। দম্পতীক নিৰ্যাতন চলোৱা মৰেল পুলিচক কৰায়ত্ব কৰিবলৈ ইতিমধ্যে আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছে। বঙাইগাঁৱত এটাৰ পাছত আনটো পাশৱিক ঘটনা। কাছুৱা গাঁৱৰ পাছত অভয়াপুৰীত দম্পতীক নিৰ্যাতন। অভয়াপুৰীৰ লুঙাই পাহাৰলৈ যোৱা দম্পতীৰ ওপৰত একাংশৰ মৰেল পুলিচিং। দুয়ো বিবাহিত বুলি যুৱকে বাৰম্বাৰ কোৱাৰ পাছতো নকমিল মৰেল পুলিচৰ নিৰ্যাতন। ইটো সিটো প্ৰশ্ন সুধি এছআৰিৰে কোবালে যুৱক যুৱতীক। মোবাইল কেমেৰাত মৰেল পুলিচে বন্দী কৰাৰ চেষ্টা কৰিলে যুৱতীৰ মুখমণ্ডল। পত্নীৰ মুখ ঢাকি ৰাখিবলৈ যুঁজ দিব লগা হল যুৱকে।
বহু যুঁজ বাগরৰ পাছত শাৰী শাৰী চেগুন গছৰ মাজেৰে দম্পতীক চুচৰাই নিলে মৰেল পুলিচৰ দলটোৱে। বঙাইগাঁৱৰ কাছোৱা গাঁৱৰ দুই ভুক্তভোগীৰ পৰিচয় উদ্ধাৰৰ পাছতে পোহৰলৈ আহিছে লুঙাই পাহাৰৰ ঘটনা। সাতমেৰদিনা দম্পতীক নিৰ্যাতন চলোৱা মৰেল পুলিচক কৰায়ত্ব কৰিবলৈ ইতিমধ্যে আৰক্ষীয়ে আৰম্ভ কৰিছে অভিযান। আমি ভেরিফিকেশনের কারণে দিয়া হয়েছে কি জাস্ট আব্যাপুরীর হয় না কোন বেলেগ জায়গাত হয়, যেতে আব্যাপুরীর উলাই আমি যেন কয় লফুলি অ্যাকশন লব লাগে ই তো আমি লম। দেওবাৰে নিশা পৰিচয় উদ্ধাৰ কৰি বঙাইগাঁও আৰক্ষীয়ে গ্ৰহণ কৰিলে কাছোৱা গাঁও কাণ্ডৰ দুই ভুক্তভোগীৰ সাক্ষ্য। আৰক্ষীৰ আগত ধৰ্ষণৰ আশংকা নৈ কৰিছে নাবালক ভুক্তভোগী দুগৰাকীয়ে। ভিডিওগ্রাফি করা হয়েছিল ইন সেক্সুয়াল অ্যাক্ট আর আমি এটা ই ইনসিডেন্ট আর এটা কেস রেজিস্টার করেছো 182/2024 আর আজি যিমান অ্যাকিউজ ধরা হয়েছিল কোর্টত প্রডিউস হব। আমি রিমান্ডর কারণে বিচারিম, আমি তো এক্সামিন করেছো ভিক্টিম গার্ল গ্যাংরেপর এলিগেশনস তো ডিনাই করেছি। জলপ্ৰপাত চাবলৈ যোৱা কিশোৰ কিশোৰীক উলংগ কৰি মোবাইলত দৃশ্য বন্দী কৰা গুণ্ডাৰ দলটোৱে ব্লেকমেইলিং কৰি ধন লোৱাৰো অভিযোগ আনিছে ভুক্তভোগী দুগৰাকীয়ে। 5,000 টকা ডিমাণ্ড কৰিছিলে, তো 5,000 টকা লৰা থা তো তেতিয়া নাছিলে, ই গৈ পেলাই কোনোবা জেগাৰ পৰা আনিছে আৰু 4,500 ৰুপিজ কেছত দিছে, ই 4,500 পৰা ভাগ ভাগ কৰি লৈছিলে। ভুক্তভোগী কিশোৰ কিশোৰীৰ ভাষ্যৰ পাছত আৰক্ষীয়ে জেৰা চলাইছে বিৰাজ ৰাভা, সানিত ৰাভা, শিৱ সৰকাৰ, ডালিম বৰ্মন আৰু জিৰেন সৰকাৰ নামৰ 5টা নিৰ্যাতনকাৰীক। আনফালে অভয়াপুৰীৰ লুঙাই পাহাৰৰ গুণ্ডাৰ দলটোৰ সন্ধানতো বঙাইগাঁও আৰক্ষীয়ে পূৰ্ণগতিত চলাইছে অভিযান। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট, নিউজ 18 অসম নর্থ ইস্ট। এইটো মাইথান স্টিল নহয়। অ, ওচৰ চুবুৰীয়া সকলে লগাইছে। Strong মানে might and steel correct text headlines আগবঢ়াইছে everyday masala hugondh rong aru huat khati everyday diye aharor juti everyday spices 100% taste everyday spices best monot rakhibo bhal kori hob lagibo aru jon everyday masala tasty hobo bhujon everyday spices 100% taste everyday spices best hugondh rong aru huat khati everyday jibhat diye asol juti everyday spices 100% taste text headlines agborhaise everyday masala भारत का तिरंगा पताका हाथ में लेके हर दिन आंदोलन कर रहा है पाकिस्तान का खिलाफ। वो देख के मेरा ये भी लगता है कि वो शुरुआत है। मोदी जी को 700 सीट मिलेगा तो पाक ऑक्युपाइड कश्मीर भी भारत का ही हो जाएगा। शुरुआत आगाज हो चुका है, उसका भी आगाज हो चुका है। বলপূৰ্বক ভাবেই হওক বা কূটনৈতিক কৌশল অবলম্বন কৰিয়ে হওক, পাকিস্তান অকুপাইড কাশ্মীৰ ভাৰতৰ বাস্তৱিকতে অংশ হৈ পৰিব। যদিওবা এটা কথা নিশ্চিত, হয়তো সেয়া হৈছে পাকিস্তান অধিকৃত কাশ্মীৰখন ভাৰতৰ অবিচ্ছেদ্য অংগ। ভাৰতবৰ্ষই বিশ্বৰ বিভিন্ন মঞ্চত, মূলতঃ ইউনাইটেড নেশ্যনছৰ ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদত এই কথা বাৰম্বাৰ উত্থাপন কৰিছে আৰু উত্থাপন কৰি ইতিমধ্যে স্পষ্ট কৰি দিছে কাশ্মীৰ, জম্মু আৰু কাশ্মীৰ, যি জম্মু আৰু কাশ্মীৰৰ পাক অধিকৃত কাশ্মীৰ এক অংশ, এই সমগ্ৰ জম্মু আৰু কাশ্মীৰখন ভাৰতৰ ইণ্টিগ্ৰেল পাৰ্ট। 1994 চনত যেতিয়া পি ভি নৰসিংহ ৰাও প্ৰধানমন্ত্ৰী আছিল, তেতিয়াও সদনৰ মজিয়াত এক ৰিজলিউচন, এক প্ৰস্তাৱ আগবঢ়োৱা হৈছিল বা প্ৰস্তাৱ গৃহীত হৈছিল, যি প্ৰস্তাৱৰ যোগেদি জম্মু আৰু কাশ্মীৰক
ভারতবর্ষের ইন্ট্রিগেল পার্ট বা অবিচ্ছেদ্য অঙ্গ বলে গণ্য করা হয়েছিল। চাওকুন কাশ্মীরের মেপখন বিশ্লেষণের প্রয়াস করি। এইখন হয়েছে জম্মু কাশ্মীরের মানচিত্র, চাওক এইখন হয়েছে জম্মু কাশ্মীরের মানচিত্র। পাকিস্তান পশ্চিমত আছে, পাকিস্তান পূবত আছে চীন, চাইনা পিপলস রিপাবলিক অফ চাইনা, আর তলত পাঞ্জাব, জম্মু কাশ্মীরও ইন্ডিয়ার অংশ, তলত পাঞ্জাব, তারপর তার তলত হিমাচল, হারিয়ানা ইত্যাদি ইত্যাদি। এই কাশ্মীরখনক ভারতবর্ষে প্রত্যক্ষভাবে এই কাশ্মীরখনক শাসন করে, এই কাশ্মীরখনক ভারতবর্ষে প্রত্যক্ষভাবে শাসন করে। এইখন হয়েছে কাশ্মীর, বর্তমান এখন এখন কেন্দ্রীয় শাসিত অঞ্চল, কাশ্মীরের তলত এয়া হয়েছে জম্মু, আর এয়া হয়েছে লাদাখ, আর লাদাখের উপর এয়া হয়েছে সিয়াচিন গ্লেসিয়ার, যা ভারতবর্ষের অংশ। নীলা রঙেরে যে স্থান চিহ্নিত করা হয়েছে সেই স্থানক ভারতবর্ষে প্রত্যক্ষভাবে শাসন করে দিল্লির অধীনত। বর্তমান লাদাখ পৃথক এক কেন্দ্রীয় শাসিত অঞ্চল, জম্মু আর কাশ্মীর পৃথক এক কেন্দ্রীয় শাসিত অঞ্চল। এই যে গোটেই সমগ্র কাশ্মীরখন দেখিছে, এই কাশ্মীরখনের মাতিকালি হয়েছে 242,000 বর্গ কিলোমিটার। এতিয়া আহো পাকিস্তানে দখল করা কাশ্মীরখনের সন্দর্ভত কিছু কথা বিশ্লেষণ করব বিচারিছো। এই যে সেউজিয়া অংশ দেখিছে, সেই সমগ্র সেউজিয়া অংশ পাকিস্তানে দখল করে থাকা কাশ্মীরখন, যখন কাশ্মীরক আমি পাকিস্তান অধিকৃত কাশ্মীর বলে কোঁ। ইয়াতে সংলগ্ন হয়ে আছে আজাদ কাশ্মীর, এইখন আজাদ কাশ্মীর, আজাদ কাশ্মীরতে আছে পাকিস্তান অকুপাইড কাশ্মীরের রাজধানী মুজাফরাবাদ, এয়া হয়েছে গিলগিত, আর এয়া হয়েছে বাল্টিস্তান। গিলগিত আর বাল্টিস্তানত 10টাকো এনে ধরনের পাহাড় আছে, যে পাহাড়ের উচ্চতা 7,000 অধিক, হিমালয়ান রেঞ্জ ইয়াতে সমাপ্ত হয়েছে। আর তার সমান্তরালক 3টা এনে ধরনের গ্লেসিয়ার আছে, যিকিটা গ্লেসিয়ার লংগেস্ট গ্লেসিয়ার, সকলতক সবাতক দীঘল গ্লেসিয়ার, নর্থ পোল আর সাউথ পোলর বাহির সকলতক দীঘল 3টা গ্লেসিয়ার এই গিলগিত বাল্টিস্তান রিজনত আছে। গিলগিত আর বাল্টিস্তানক কিছুদিনের পূর্বে পাকিস্তানে নিজের পঞ্চমখন রাজ্যের মর্যাদা প্রদান করেছে। আর এয়া হয়েছে সাকসগাম ভ্যালি, সাকসগাম উপত্যকা, নতুবা ট্রান্স কারাকুরাম ট্র্যাক্ট, এই অঞ্চল পূর্বতে পাকিস্তানের দখলতে আছে। বিরতির পাছত দিগ্বয় বদলাতা আবির্ভাব মহোৎসবের অন্তিম দিন সাংস্কৃতিক অনুষ্ঠানত উপস্থিত থাকি বরগীত পরিবেশন করিলে অঙ্গরাগ পাপন মহন্ত। অনুষ্ঠানের আরম্ভণিতে মাজুলী সত্রর প্রভু শ্রী শ্রী জনার্দন দেবগোস্বামী সম্বর্ধনা জ্ঞাপন করে, ছাত্র ছাত্রী সত্রীয়া নৃত্য গীত মাতর উপর গুরুত্ব দিবলে আহ্বান জানালে পাপনে। এবার শঙ্করী গীত মাতর উপর অধিক সময় দিব বলে রাজহুয়াক ঘোষণা করিলে অঙ্গরাগ পাপন মহন্ত। উক্ত অনুষ্ঠানত আজি উপস্থিত আছিল নিউজ 18 সম্পাদক পরাগমণি আদিত্যর কেবাগৰাকীও গণ্য মান্য ব্যক্তি। সঁচাকে লেখত লোবলগীয়া বড় ভাল, আজির দিনত বড় দরকারি, কারণ আমি বিভিন্ন আমার ইয়াত কই থাকো, বহাগত বিহু পাতো, বিহু পূজা এনেকুৱা কেটামান বস্তু হয়ে থাকে আমার, কিন্তু আমার সত্রখিনিত যিখিনি সোমাই আছে বস্তু, যিখিনি অধ্যয়ন করে আছে বা গোসাই সকল, তাতে বুড়া গোসাই বা নতুন ডেকা গোসাই যিসকলে গোটেখিনি করে আছে, সেইখিনি মন রাইজর মাজলে এনেকে রাইজে সব সত্রত বহিব নয়, এনেকে ওলাই আহিলে গোটে মানুষে যে দেখিব, আর বিশেষকে এই দিনটোত গুরুজনের যেখানে চেষ্টা আছে যে গোটে ক্লাস সিস্টেম যাতে ভাঙি যায়, যে জাতিজনক মানে আমার কোনো ভেদভাব নাইকিয়া হোক, জাতিভেদ নোহোৱা করার যে চেষ্টা, সেই ইয়াত দেখা গেছে, কারণ কি বিভিন্ন জাতি জনগোষ্ঠী একেলগে কোর পাতিছে। মোৰ আহিব পাইছো, মই অকন অসুস্থ আছিল, কিন্তু আহিব পাইছো, গাব পাইছো, মোৰ সৌভাগ্য, ভাল লাগিছে। আর ইয়ার সহ বাতর পাবি দিয়ে আলোচনা, নমস্কার।